নমস্কাৰ এইচ বি জি কেষ্টৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত চন্দ্ৰ কুমাৰ আগৰৱাদেৱৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ তথ্য আৰু প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ জন্ম ওঠৰশ সাতষষ্ঠি চনৰ আঠাইছ নৱেম্বৰত হৈছিল বৰ্তমান বিশ্বনাথ জিলা আগৰ শোণিতপুৰ জিলাৰ ব্ৰহ্মাজান নামৰ এখন ঠাইত তেখেতৰ জন্ম হৈছিল তেখেতৰ পিতৃৰ নাম আছিল হৰিবিলাস আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালা জোনাকী আলোচনী আলোচনীৰ প্ৰথম সম্পাদক তথা প্ৰকাশক আছিল লগতে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰতিষ্ঠাপক সদস্য আছিল এই তথ্যকেইটা মনত ৰাখিবলগীয়া খুব দৰকাৰী ইয়াৰ পৰা প্ৰশ্ন আহি থকা দেখিবলৈ পোৱা যায় আৰু তেখেতৰ সম্পাদনা তেখেতৰ সম্পাদনা কৰা কাকত আৰু আলোচনীখিনি হৈছে জোনাকী অসমীয়া তিনিদিনীয়া অসমীয়া সাদিনীয়া অসমীয়া আৰু বাঁহীন অসমীয়া সাহিত্যলৈ আগবঢ়োৱা বৰঙণিৰ বাবে চন্দ্ৰ কুমাৰ আগৰৱালাৰ সৈতে লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামীক একেলগে অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি আখ্যা দিয়া হয় অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি ক'লে চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীক জনা যায় ইয়াৰ পাছত অসমীয়া সাহিত্যত ৰমন্যাসবাদ বা ৰোমাণ্টিকবাদৰ সূচনা কৰা লেখকসকলৰ অন্যতম আছিল চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ তথ্যটো হৈছে চন্দ্ৰ কুমাৰ আগৰৱালাক প্ৰতিমাৰ খনিকৰ বুলি অভিহিত কৰা হয় এইটো প্ৰশ্ন প্ৰায়ে আহি থকা দেখিবলৈ পোৱা যায় পৰীক্ষাবিলাকত প্ৰতিমাৰ খনিকৰ বুলি কাক জনা যায় ইয়াৰ উত্তৰ হ'ব চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰ পাছত এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এই তথ্যটোত চন্দ্ৰ কুমাৰ আগৰৱালা কোন যুগৰ কবি বুলি আহে গতিকে এই প্ৰশ্নটো যদি থাকে ইয়াৰ উত্তৰ হ'ব চন্দ্ৰ কুমাৰ আগৰৱালা জোনাকী যুগৰ কবি এতিয়া ইয়াত কেইটামান প্ৰশ্ন সন্নিৱিষ্ট কৰা হৈছে প্ৰশ্নকেইটা পোনপটীয়া উত্তৰ দিয়া হৈছে অপশ্যনকেইটা দিয়া হোৱা নাই যাতে ভিডিঅ'টো বেছি দীঘল নহয় প্ৰথম প্ৰশ্নটো হ'ল জোনাকী কাকতখন কেতিয়া প্ৰকাশ হৈছিল উত্তৰ ওঠৰশ ঊনানব্বৈ চনত দ্বিতীয় প্ৰশ্ন জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কাক কোৱা হয় লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামীক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয় এতিয়া পিছৰ প্ৰশ্ন জোনাকী আৰু বাঁহী আলোচনীত প্ৰকাশ পোৱা কবিতা পুথি দুখনৰ নাম কি এতিয়া প্ৰতিমা ঊনৈছশ চৈধ্য চনত জোনাকী আলোচনীত প্ৰকাশ পাইছিল আৰু তেখেতৰ দ্বিতীয় কবিতা পুথিখন হৈছে বিন বৰাগী ঊনৈছশ তেইছ চনত বাঁহী আলোচনীত প্ৰকাশ পাইছিল এতিয়া প্ৰতিমা প্ৰকাশৰ ক্ষেত্ৰত ঊনৈছশ তেৰ আৰু ঊনৈছশ চৈধ্য এনেধৰণৰ দুটা চন বেলেগ বেলেগ কিতাপত দেখিবলৈ পোৱা যায় কিন্তু বেছিভাগ কিতাপতে ঊনৈছশ চৈধ্য চনতেই পোৱা গৈছে আৰু গুগুল চাৰ্চ কৰিলেও ঊনৈছশ চৈধ্য চনটোৱে ওলায় সেয়েহে ঊনৈছশ চৈধ্য চনটোৱে প্ৰতিমাৰ প্ৰকাশৰ ক্ষেত্ৰত যিটো চন সেইটো ঊনৈছশ চৈধ্যই হ'ব বুলি ধৰা হৈছে আৰু এইটোৱেই সঠিক উত্তৰ হ'ব ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল বীন বৰাগী কাব্যগ্ৰন্থৰ ৰচক কোণ ইয়াৰ উত্তৰ হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰ পিছৰ প্ৰশ্ন চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰথম আৰু দ্বিতীয় কবিতা পুথিকেইখনৰ নাম কি তেখেতৰ প্ৰথম কবিতা পুথিখনৰ নাম হৈছে প্ৰতিমা আৰু সেই প্ৰতিমাৰ নামেৰেই তেখেতক প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয় আৰু দ্বিতীয়খন হৈছে ভিন বৰাগী ইয়াৰ পিছৰ প্ৰশ্ন নিয়ৰ কবিতাটি কোনে ৰচনা কৰিছিল নিয়ৰ কবিতাটোৱে চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে ৰচনা কৰিছিল নিয়ৰ তেখেতৰ এটা উল্লেখযোগ্য আৰু এটা বিখ্যাত কবিতা ইয়াৰ পাছত চন্দ্ৰ কুমাৰ আগৰৱালাৰ মৃত্যুৰ পাছত প্ৰকাশিত পুথিখনৰ নাম কি তেখেতৰ মৃত্যুৰ পাছত যিখন কবিতা পুথি প্ৰকাশিত হৈছিল সেইখনৰ নাম চন্দ্ৰামিত আৰু সেইখন ঊনৈছশ সাতষষ্ঠি চনত প্ৰকাশ পাইছিল তেখেতৰ মৃত্যুৰ পাছত প্ৰকাশ পাইছিল ইয়াৰ পাছৰ প্ৰশ্ন হৈছে ঊনৈছশ ওঠৰ চনত চন্দ্ৰ কুমাৰ আগৰৱালাই সম্পাদন কৰা কাকতখনৰ নাম কি আছিল কাকতখনৰ নাম আছিল অসমীয়া ইয়াৰ পাছত মহাত্মা গান্ধীৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে ৰচনা কৰা কবিতাটিৰ নাম কি মহাত্মা গান্ধীৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ তেখেতে যিটো কবিতা লিখিছিল সেই কবিতাটোৰ নাম আছিল নঙঠা ফকীৰ ইয়াৰ পাছৰ প্ৰশ্ন প্ৰতিমা আৰু বীন বৰাগীত কিমানটাকৈ কবিতা আছে প্ৰতিমাত পঞ্চল্লিছটা কবিতা আছে আৰু বীন বৰাগীত বাৰটা কবিতা আছে ইয়াৰ পিছৰ প্ৰশ্ন হৈছে চন্দ্ৰ কুমাৰ আগৰৱালাই ক'ত আৰু কেতিয়া নিৰূপ্ৰেষ্ঠ স্থাপন কৰি তাৰ পৰা সাদিনীয়া অসম নিয়মীয়া ৰূপে প্ৰকাশ কৰি উলিয়াইছিল ইয়াৰ উত্তৰ হৈছে ঊনৈছশ চৌব্বিছ চনত আৰু স্থান হৈছিল গুৱাহাটীৰ খাৰখলিত ইয়াৰ পিছৰ প্ৰশ্ন চন্দ্ৰ কুমাৰ আগৰৱালাৰ কোনটো কবিতাৰ বিষয়বস্তু মালিক মালিতাৰ অন্তৰ্গত তেওঁৰ তেজীমলা নামৰ যিটো কবিতা সেইটো মালিতাৰ অন্তৰ্গত ইয়াৰ পিছৰ প্ৰশ্ন চন্দ্ৰ কুমাৰ আগৰৱালাৰ কোনটো কবিতাক অসমীয়া আধুনিক গীতি কবিতাৰ নিদৰ্শন বুলি উল্লেখ কৰা হয় উত্তৰটো হৈছে বন কুঁৱৰী ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতাটোৰ নাম কি প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতাটোৰ নাম হ'ল বন কুঁৱৰী বন কুঁৱৰী কবিতাটো প্ৰথমে কোন আলোচনীত প্ৰকাশ পাইছিল ইয়াৰ উত্তৰ হৈছে জোনাকী আলোচনীত প্ৰকাশ পাইছিল ইয়াৰ পাছৰ প্ৰশ্ন জোনাকী কাকতৰ বাবে অৰ্থ সাহাৰ্য আগবঢ়োৱা ব্যক্তিজনৰ নাম কি উত্তৰ চন্দ্ৰ কুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালা এজন সফল কবি সাহিত্যিকৰ উপৰিও এজন সফল ব্যৱসায়ী আছিল তেওঁ জোনাকী কাকতৰ বাবে অৰ্থ সাহাৰ্য আগবঢ়াইছিল ইয়াৰ পাছত চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ মৃত্যু কেতিয়া হৈছিল তেখেতৰ মৃত্যু ঊনৈছশ আঠত্ৰিছ চনত হৈছিল ভিডিঅ'টোৰ শেষ হ'লে কেইটামান এম চি কিউ সংযোগ কৰি দিছোঁ বৰ বেছি দীঘল হ'ব বুলি ভাবিছিলোঁ কিন্তু বেছি দীঘল নোহোৱাত এম চি কিউ হিচাপেও কেইটামান দি দিছোঁ প্ৰথমটো বনকৰি নামৰ গীতি কবিতাটো কোনখন কাব্যপুথিৰ অন্তৰ্গত অপশ্যনকেইটা প্ৰতিমা বীন বৰাগী চন্দ্ৰামিত কদমকলি আৰু ইয়াৰ শুদ্ধটো উত্তৰটো হৈছে অপশ্যন এই প্ৰতিমা ইয়াৰ পাছত তলৰ কোনটো কবিতা চন্দ্ৰকুমাৰ আগৰৱালাই ৰচনা কৰা নাই অপশ্যনকেইটা মাধুৰী তেজীমলা অজয় আৰু প্ৰিয়তমাৰ চিঠি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰিয়তমাৰ চিঠি প্ৰিয়তমাৰ চিঠি চন্দ্ৰকুমাৰ আগৰৱাদেৱৰ দ্বাৰা ৰচিত নহয় ইয়াৰ পাছত চন্দ্ৰকুমাৰ আগৰৱালা সম্পৰ্কে কোনটো মন্তব্য গ্ৰহণযোগ্য তলৰ মন্তব্যকেইটাৰ কোনটো হয় প্ৰথমটো আছে প্ৰথম ৰোমাণ্টিক কবি অংকীয়া নাটৰ চষ্টা মধ্যযুগৰ কবি প্ৰথম তত্ত্বমূলক গ্ৰন্থৰ ৰচক আৰু সেইটো আমি সকলোৱে জানো তেখেত প্ৰথম অসমীয়া ৰোমাণ্টিক কবি এইটোৱেই গ্ৰহণযোগ্য ইয়াৰ পাছত হ'ল তলৰ কোনটো কবিতা চন্দ্ৰকুমাৰ আগৰৱালাৰ ৰচিত নহয় অপশ্যন কেইটা তেজীমলা প্ৰতিমা গোলাপ ফুলা সৰিয়হ দৰা ইয়াৰ ভিতৰত অপশ্যন চি গোলাপ গোলাপ নামৰ কবিতাটো চন্দ্ৰ কুমাৰ আগৰৱালাৰ নহয় ইয়াৰ পাছত চন্দ্ৰকুমাৰ আগৰৱালাৰ বাঁহীত প্ৰকাশ পোৱা সমষ্টিয়ে হৈছে অপশ্যন কেইটা প্ৰতিমা পাহৰণী বীন বৰাগী তেজীমলা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি বীন বৰাগী শেষৰ প্ৰশ্ন আজিৰ এইটো খুব দৰকাৰী প্ৰশ্ন প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ এই মন্তব্যটো কোনে আগবঢ়াইছিল অপশ্যনকেইটা চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী ডক্টৰ বাণীকান্ত কাকতি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰতিমা কবিতা পুথিখন পঢ়ি তেওঁ এইদৰে মন্তব্য কৰিছিল যে প্ৰতিমাখন সৰু কিন্তু নিভাছ সোণৰ গতিকে আজিলৈ ইমানেই আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু কমেণ্টছ কৰিব আৰু যদি নতুনকৈ চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ